2022 চনৰ 2-3-4 ডিচেম্বৰত উত্তৰ গুৱাহাটী আউনীআটি সত্ৰৰ প্ৰাংগণত যি নামঘৰ সমাৰোহ অনুষ্ঠিত কৰা হৈছে তাৰে 2 তাৰিখৰ প্ৰথম দিনাৰ কাৰ্যসূচী থাকিব পতাকা উত্তোলন। শংখ উৰুলি ধ্বনিৰে আয়োসকলে এই অনুষ্ঠান আৰম্ভ কৰিব। তাৰ লগে লগে 10টা বজাত প্ৰদৰ্শনী দুৱাৰ অনুষ্ঠান হ'ব, য'ত নামঘৰৰ আৰ্হি স্থাপন কৰা থাকিব আৰু IIT সামগ্ৰীবিলাক প্ৰদৰ্শন হ'ব। আৰু 10:30টাত মাননীয় সত্ৰাধিকাৰ ঋষিসকল দলীয়সকলৰ দ্বাৰা বন্তি প্ৰজ্বলন হ'ব। আৰু 11:00 বজাত সামূহিকভাৱে 2000 নামতী নামাচাৰ্য নাম লগোৱা একেলগে নাম পৰিৱেশন কৰিব 2000 জোৰ তালিৰ সৈতে।